Hey guys, I am going to talk to you about my channel channel. Today is Sunday. What is this? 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 If I like a kiss and eh, I suspect people like a move hugger. Nidia can a key course. Kihold the mark. Over start course. Time and the GTM suspect Kulitua pie, taking home but suspect Lopel Nizepini take it. Socks more so good about Bana Hobber neighbor, suspect pin tequila, power to cast a small. Anyway, I'm not going. আপোনালোকক পুনৰ স্বাগতম আজি কালি টাইম কথা কবলৈ নি দিয়া চাওকচোন এটা এই মোবাইলটো টাইখে লাগে তে মই কি কৰব কওকচোন গান্দা গাবা গো গান্দা কে গো বুলবুল আকি মনাকি আনা লানা গান গুনি বুলবুল আকি মনাকি আনা দেনা Baba, dunya hoise. Very good. I'm proud of you, my daughter. Bulbul aki monaki anadana kantuni. Bulbul aki monaki anadana kantuni. Baba, very good. Baba. আজিকালি নাদিদে গান গাব পৰা হৈছে একদম পুৰা গান গাই থাকে তাই হৰুবে গানত বিৰাট সখ আছে না জানো সকে ডাঙৰ হলো গান চান গায় ভাল পাব নেকি আজিকালি মই কেমেৰাটো অন কৰা লগা লগ নাদিনিয়ে ব্লগটো আৰম্ভ কৰি দিয়ে হাই গাইছ কি খবৰ বুলি তাই কৈ দিয়ে কেই মনে পিছে থাকি মই ব্লগ ব্লগ তাই আৰম্ভ কৰিব নেকি আৰু জি কি নহক আজি দেওবাৰ আৰু আজি মই এটা ব্লগটো আৰম্ভ কৰিছো দুপৰিয়া 12:30 মান বজাৰ পৰা আৰম্ভ কৰিছো আপোনালোকক স্বাগতম জনাইছো বয় মাধুৰ্মে আপোনালোকৰ চেনেল মাধুৰ্মা জীৱন যাত্ৰা লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি মই আপোনালোকক এটা ৰেচিপি দেখাম সানডে বুলি ঘৰতে কিবা কিবি স্পেশাল বনুৱাই যায় তথাপিও আজি মই আপোনালোকক দেখাম এটা ৰেচিপি আৰু জিবলা বস্তু আসলে খালে মানে শৰীৰৰ কাৰণে উপকাৰী হয় তেনেকুৱা কিবা যদি মই দেখাব পাৰো মই বেছি ভাল পাও হেভাবে আজি মই আপোনালোকক এটা উপকাৰী ৰেচিপি দেখাম জিবলা বস্তু মানে স্বাস্থ্যৰ কাৰণে ভাল আৰু চাই দিব ব্লগটো হে কলেকে ওয়া আইতা আজি দেবাৰ দিনটো ৰাস্তাত গাড়ী মটৰ কম থাকে নন্দিনীক অলপ এনে ধৰণে ৰাস্তাতে সাইকেলখন চলাবলৈ দিও নিশ্চিন্ত মনেৰে সাইকেলখন চলাব পাৰে তাই ৰাস্তাত যেতু গাড়ী মটৰ একেবাৰে কম থাকে তাই এনেটো ৰাস্তাত সাইকেলখন চলাই থাকোঁতে দেখি পালো পুখুৰী পাৰতে ভেদাইলতা গছ হৈছে ভাবিলো দুখিলামান পাত ঘৰলৈ লৈ যাওঁ পুখুৰী বনাবৰ বাবে আমি গুটি হপ্তাটো মসলা জাতীয় বস্তু সমূহ খাই থাকো আৰু যদি হপ্তাহত যদি এনে ধৰণৰ কিছমান ঔষধি বস্তু খোৱা হয় পেটৰ বাবে বিৰাটে ভাল হয় সেইবাবে ময়ো ভাবিলো ইয়াৰ পৰা দুখিলামান পাত লৈ যাওঁ পেটৰ বাবেও ভাল খায়ো ভাল লাগে পুখুৰী পাৰতে এনে ধৰণে ভেদাইলতা গছ একদম বহুত হৈছে ভাবিলো ইয়াৰ পৰা ছিঙো আৰু দেখিছেনে এই লতা জাতীয় পাতবিলাক যে এইবিলাকেই হৈছে ভেদাইলতা পাত এয়া পাতসমূহ ছিঙি আনিলোঁ আনি পেলাই ঘৰতে এখন ডলাত এনেধৰণে থৈ লৈছোঁ
ভেদাইলতা পাতখিনি এখিলা এখিলাকৈ বাছি লৈছোঁ। এখিলা দুখিলা পাত মাজত পোকে খোৱা আছে, সেইখিনি পেলাই দিছোঁ। ভেদাইলতাৰ পাতখিনি ধুনীয়াকৈ বাছি লোৱা হৈ গৈছে। এতিয়া মই পানীৰে ভালদৰে এনেধৰণে ধুই লৈছোঁ। ভেদাইলতা পাতকেইখিলাৰ পৰা এতিয়া পানীখিনি টুকি এনেধৰণে প্লেট এখনতে থৈ লৈছোঁ। কেইটামান মচুৰ দালি এটা বাটিতে লৈ 10 বা 15 মিনিট সময়ৰ কাৰণে এইখিনি তিয়াই ৰাখিলোঁ। পকৰি দিবৰ বাবে কেইফুটামান নহৰু এনেধৰণে গুচাই ললোঁ। পকৰি বনাবৰ বাবে গোটেই বস্তুখিনি যোগাৰ হৈ গৈছে। এয়া ভেদাইলতা পাত ধুনীয়াকৈ ধুই লোৱা হৈ গৈছে। এটা এনেধৰণে গামলাতে লৈ লৈছোঁ। কেইটামান মচুৰ দালি 10 মিনিট সময়ৰ বাবে তিয়াই ললোঁ। কেইফুটামান নহৰু লৈ লৈছোঁ আৰু 3টা জলকীয়া লৈ লৈছোঁ। এইখিনি সামগ্ৰীয়ে লাগিব ভেদাইলতা পকোৰাটো বনাবৰ বাবে। গোটেইখিনি বস্তু এতিয়া মই মিক্সিতে পিচি ল'ম। কেইখিলামান ভেদাইলতা পাত এনেধৰণে মুঠা মাৰি লৈছোঁ আৰু এখন কটাৰীৰে এনেধৰণে মিহিমিহিকৈ কাটি ল'ম, যাতে পাতখিনি ভালদৰে পিচ খায়। গোটা গোটাকৈ যদি এনেকৈ পাতখিনি দি দিওঁ সোনকালে পিচ নাখায়, মিক্সাৰ গ্ৰাইণ্ডাৰ দিলেও ভালদৰে পিচ নাখায়, সেইবাবে এনেধৰণে মিহিমিহিকৈ কাটি লৈছোঁ। তাতে নহৰু কেইফুটামান দি দিছোঁ। এয়া মচুৰ দালিখিনি তিয়াই থোৱা আছিল, তাৰে কেইটামান মচুৰ দালি ইয়াতে দি দিছোঁ। গোটেইখিনি একেলগতে পিচি ল'ম। জলকীয়া এটাও লগতে দি দিলোঁ। গোটেইখিনি ভালদৰে ইয়াত পিচি লৈছোঁ। ঢাকনখন খুলি চাওঁতে দেখিলোঁ ভালদৰে পিচ খোৱা নাই, সেইবাবে তাতে অলপমান পানী এড কৰি দিছোঁ। আকৌ পিচি দিছোঁ।
এইবাৰ দেখিছে না ধুনিয়াকৈ পেস্ট হৈ গৈছে অলপ অলপকৈ গোটেইখিনি পিছা হৈ গ'ল পিছি হৈ যোৱাৰ পিছত এনেধৰণে এটা বাতিত লৈ ল'লোঁ আৰু তাতে অলপমান নিমখ দি দিছোঁ নিমখ দিয়াটো দেখুওৱা নহ'ল কিন্তু মই ইয়াতে সোৱাদ অনুযায়ী নিমখ অলপ এড কৰি দিছোঁ এতিয়া পকৰিকেইটা গৰম তেলত এনেধৰণে ভাজি লৈছোঁ এয়া ভেদাইলতা পকৰি তৈয়াৰ হৈ গৈছে সপ্তাহৰ এটা দিনত যদি আমি এনেধৰণৰ ঔষধি বস্তুবিলাক খাওঁ আমাৰ স্বাস্থ্য পক্ষেও ভাল আৰু খায়ো ভাল লাগে সদায় কিমাননো মা মছলাজাতীয় বস্তুবিলাক খাই থাকিব নহয় জানো এনেধৰণৰ বস্তুবিলাক খাই কেতিয়াবা বিৰাতে ভাল লাগে আপোনালোকেও ঘৰতে এনেধৰণে বনাই চাবচোন খাই চাব যদি ভাল লাগে মোক কমেণ্টত জনাব ভিডিওটো শেষলৈকে চাই থকাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ লগতে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক এটা কৰি দিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো হিট কৰি ৰাখিব যাতে আগলৈ দি থকা মই সকলোবোৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পায় ধন্যবাদ